Hello guys, namaskar. I'm going to video lab nuko swagatam janaisu. Aru aji hoise ostomi happy durga puja. Hokolo loge harude durga pujar khubesa janalu aru itia jam mor ulai hoy gol. Te aru pura dekhai disu kene ke ulaisu. Nodun kapur pini jobola pujalo. So a puja hi pasu bama kambokhon ki dhuniya ko khojaise hibar video disu. Jodi swane descriptionot link to di thom sai labo. আৰু আগতকৈ বৰ ভাল লাগিছে ধুনিয়া কক সজাইছে কিন্তু দুখৰ কথা কি হ'ল আজি বহুত বৰখন পৰিলে গুটে দিনটো বৰখন পৰিলে অষ্টমী দিনা গুটে দিনটো বৰখন পৰিলে পুৰা বুকা হ'ল তেও দেখিছেনে মানুহ নহুৱা নহয় দেৱী মাক সাবলৈ মানে মানুহৰ আগমন ঘটিয়ে আছে সো ময়ো এতিয়া মণ্ডপটোৰ ওচৰত আহি পেলাই চাইছোহি So guys, it's a horrible boy so Aru Maniki Ulotani Danica video kora pasot mane more friends or clock palo kibaki mana video kora no hollow kurido furido then again to go see guru moyo neke ahipala hairkoribu atarapora then again video kora no hollow till kaila ko ahim man hair azizam mane more pistina da bingia so azizamboli habiasu Aru আৰু আজি নবমী জিলাটো গলে আপোনালোকক দেখানে কাৰণ কাইল হৈছে বিষয় দশমী কাইলতো আহিব জানেকে নোৱাৰিমে হয় ৰাতিপুৱা মই দিনত নাহোৱে মানে তেও চাওঁ আহিলেও আহিম কিন্তু ভিডিঅ' নকৰোঁ মই দশমীত আজি আহিম চাগে চ' আজি মই ভালকৈ ভিডিঅ' কৰি দেখাম আপোনালোকক কালি আৰু এনেকৈ গৈছে আৰু ভিডিঅ'টো মোৰ আৰু পূজালৈ আহি যদি মিঠাই নিকিনো এনেকৈ হ'ব ন চ' আমি এনেকৈ জেলেপি কিবা কিবি খুৰমা চুৰমা কিবা কিবি কিনিলোঁ আৰু এয়া মই পূৰা আৰু আৰু এয়া দেখিছেনে জেলেপি চ' জেলেপি ল'ম আৰু চ' এনেকৈ ঘৰলৈ যামগৈ এতিয়া গৈ আছোঁ ঘৰলৈ মানে স্কুটিটো এনেকুৱা হেৰি থাকে ন বাহিৰ চ' এইটো এটা মণ্ডপ এইটো কাইলৈ আহিম বুলি ভাবিছোঁ মানে মানে আজি যাম বুলি ভাবিছোঁ আৰু তোমাক পিছদিনা বইচ এভাৰ দি আছোঁ আৰু কোনে মোবাইলটো ইমান খেলি মেলি কৰিলে নহয় আৰু তোমাৰ আছে কামপুৰৰ শ্বপিং মলটো এদিন আহিছিলোঁ ভিডিঅ' কৰিছিলোঁ নেকি পাহৰিছোঁ আৰু ঘৰলৈ যাওঁ দি নেক্সট ডে গাইজ আৰু আমি এতিয়া শ্বুটিঙত আৰু সকলো লোকে দুৰ্গা পূজাত পাইছে জনাইছোঁ আজি যাম চাগে আৰু আমাৰ সহসংগী আৰু আমি এতিয়া শ্বুটিং লোকেশ্যন পামহি বেলেগ মানুহ নাই আমি তিনিটা শ্বুটিং লোকেশ্যন পাই গ'লোহি আৰু আমাৰ শ্বুটিং লোকেশ্যন এয়া পাই গ'লোহি ক'ত কৰিম নাজানো কিন্তু পাই গ'লোহি তাৰ পৰা সকলো লোকে শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনালোঁ কালি গ'লোঁ কালি আছিল অষ্টমী আজি যাম আকৌ ন আজি যাম আজি ভালকৈ ভিডিঅ' কৰিম কালি ইমান ভালকৈ ভিডিঅ' কৰা নহ'ল দিয়ক আৰু আৰু মই ভাবিছোঁ যে এই ব্লগটো এটা সামৰি দিওঁ আজি একদম পূজালৈ যোৱা ভিডিঅ' এক্সট্ৰাকৈ আকৌ কৰি যাম চ' এতিয়া আমি হেৰি কৰিম তাৰপৰা আমি মই এনেই বনাই থাকে তাই ইউটিউব চেনেলটো নাই এনেই লৈ আৰু মোবাইলটো দি বনাই থাকে তাৰপৰা এইফালে বোকা হ'ব নেকি বাৰু তে শ্বুটিং কৰিম আৰু তাৰপৰা ক'ত কেনেকৈ কি কৰি যাম নাজানো আহিলোঁ খালি টমটমত আহি পেলাই থৈ গুচি গ'ল আৰু দোকান চ' সেইকণতে কৰিম ক'বাতে চ' গাইজ যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব তে সামৰি দিছোঁ আৰু দিয়ক